হেল্ল' ভ্ৰমণ গুড মৰ্ণিং মই মনালিচাই মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ এতিয়া সময় হৈছে চাৰে নটা আৰু এতিয়া প্ৰায় ভিডিঅ'টো আৰম্ভ কৰিছোঁ আজি যিহেতু বিশ্বকৰ্মা পূজা আৰু পোনপ্ৰথমতে সকলোকে বিশ্বকৰ্মা পূজাৰ বহুত বহুত শুভেচ্ছা জনালোঁ আৰু উঠিলোঁ কেতিয়াবা কিন্তু ভিডিঅ'টো আৰম্ভ কৰাহে মোৰ দেৰি হ'ল আৰু ৰাতিপুৱা সোনকালে উঠি কামবোৰ আজৰি গৈ এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু আজি যে বহুত গৰম পৰিছে আৰু আপোনালোকে বিশ্বকৰ্মা পূজা পাতিছেনে নাই কমেণ্ট কৰি জনাবচোন বহুতে বাৰু নাপাতে বহুতে পাতে আমি যিহেতু পাতিম আপোনালোকৰ লগততো ধুনীয়াকৈ মানে কি আৰু দেখাই দেখাই গৈ থাকিম আমি আজি দিনটোত কি কি কৰোঁ কি কি নকৰোঁ সকলোখিনি খালী ভিডিঅ' যে স্কিম নকৰিব শেষলৈকে চাই থাকিব সিফালে মায়ে শৰাই কাৰণে ৰেডি কৰিয়ে আছে মই গা পাওঁ পাত ধুই মেলি এতিয়ালৈকে মুখত কিন্তু একো লগোৱা নাই কিবা কিবি অকণমান লগাই লওঁ আৰু কাপোৰো চেঞ্জ কৰি লওঁ তাৰপিছত আপোনালোকক ধুনীয়াকৈ দেখাই দেখাই গৈ নেকি নিজো শেষলৈকে চাই থাকিব আৰু কিবা কিবি কাম আছে সেইখিনিও কৰি লওঁগৈ সতাবত নহ'লে দেৰি হৈ যাব মানে ভিডিঅ' কৰি থাকিলে যদি কামবোৰ কৰি মানে কামবোৰ যদি আগত কৰি লোৱা হয় তেতিয়াহ'লে ভিডিঅ' ধুনীয়াকৈ কৰি দিব পাৰোঁ আৰু যদি কামবোৰ নকৰি ভিডিঅ' কৰি নাখা হয় তেতিয়াহ'লে কামবোৰ একেবাৰে লেট হৈ যায় সেইবিলাক কিন্তু কামবোৰ আজৰি হয় ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু দুটামান কাম আছে সেইকেইটাও কৰি ল'ব তাৰপিছত আপোনালোকৰ ধুনীয়াকৈ দেখাই দেখাই গৈ আছোঁ চাই দিব খালী ভিডিঅ'টো বিশ্বকৰ্মা পূজাৰ শৰাইখন যেতিয়া আমাৰ মানে গোসাঁই ঘৰ দিয়া নহয় সেইবাবে এই ৰুমতে দিব লাগিব আৰু ৰুমটো ৰাতিপুৱাই মই চাফা কৰি ৰাখিছোঁ মানে শাৰী মুচি ৰেডি কৰি ৰাখিছোঁ আৰু এতিয়া ভাবিছোঁ আপোনালোকক অকণমান আগফালৰ পৰিৱেশটো দেখাই লওঁ আজি ইমানেই ৰ'দ দিছে ইমানেই গৰম পৰিছে দেখিছেই নহয় আৰু আপোনালোকৰ ফালে মানে গৰম কেনেকুৱা কমেণ্ট কৰি জনাবচোন আৰু আপোনালোকতো কৈছোঁ ভিডিঅ'টো আৰম্ভণিতে মই প্ৰত্যেকটো কাম আজৰি হয়হে মানে প্ৰত্যেকটো কাম কৰিহে ভিডিঅ'টো আৰম্ভ কৰিছোঁ বুলি আৰু বাকী এইফালে দেখিছে নহয় মায়ে শৰাই কাৰণে বস্তুবোৰ ৰেডি কৰিলে মানে এনেকৈ যদি ৰেডি কৰি লোৱা হয় তেতিয়াহ'লে বস্তুবোৰ মানে বিচাৰি থাকিব নালাগে আৰু আমাৰ মানে শৰাই দিয়াকৈ প্ৰত্যেকটো বস্তুৱে এনেকৈ ৰেডি কৰি লয় আৰু এইফালে দেখিছে নহয় ভাইটিয়ে স্কুটি দুখন ধুলে লগতে কিন্তু আমাৰ যি যি মানে ঘৰত লোহাৰৰ বস্তু আছে প্ৰত্যেকটো ধুই ধুনীয়াকৈ এনেকৈ থৈ দিছে আৰু প্ৰত্যেকটো বস্তুৱেই পূজা কৰিব লাগে যিটো ব্যৱহাৰ কৰা হয় প্ৰথমতে এতিয়া মায়ে সোমাইছে গোঁসাই ঘৰত মানে গোঁসাই ঘৰত চাকি জ্বলাই ধুনীয়াকৈ পূজা কৰি তাৰপাছতে এইটো ৰুমত শৰাইখন দিয়া হ'ব আপোনালোকক যে দেখাইছিলোঁ যে ৰুমটো সেইটো ৰুমতে শৰাইখন দিয়া হ'ব প্ৰথমতে কিন্তু গোঁসাই ঘৰত পূজা কৰি লৈছে আৰু এটা চাকি জ্বলালে তাৰপিছত পূজা কৰি এতিয়া এইটো ৰুমলৈ আহিছে আৰু ইয়াত যিহেতু শৰাইখন ধুনীয়াকৈ আজি দিয়া হ'ব বিশ্বকৰ্মা উপলক্ষে আৰু প্ৰত্যেকটো বস্তুৱে মায়ে ধুনীয়াকৈ ৰেডি কৰি লৈছে ইয়াতো শৰাই দিয়া হৈ গ'ল আৰু মোৰো পূজা কৰি হৈ গ'ল পূজা কৰি হোৱাৰ পিছতে আপোনালোকে ভাবিছোঁ অকণমান দেখাওঁ বুলি যিহেতু শৰাই সজোৱাৰ পিছত দেখাম বুলি কৈছিলোঁ যে মায়ে ধুনীয়াকৈ এয়া চাকি শৰাই আগবঢ়ালে আৰু শৰাই যি দিয়া হৈছিলে প্ৰত্যেকটো বস্তু এনেকৈ ঢাকি ৰাখিছে যিহেতু দিয়া হৈ গ'ল আৰু ময়ো ফটোকপিত ফুল দি ধুনীয়াকৈ সজাইছোঁ আৰু কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব আৰু সেন্দুৰ এইফালে গুলি ৰাখিছে যিহেতু এই মানে বিশ্বকৰ্মা পূজাত সেন্দুৰ লাগেই আৰু এনেকৈ আপোনালোকক অকণমান মানে দেখাই লৈছোঁ ভালকৈ বাৰু দেখাম মানে তাতকৈ দেখাম আৰু আজি আমাৰ শৰাইখনত কি কি আছে আৰু বহুত বেছিকৈ বাৰু পূজা আমাক ডাঙৰকৈ পতা নাই আপোনালোকে দেখিয়ে গম পাইছে আৰু এইফালে মিঠাই লগতে চেৰি আৰু এইফালে দেখিছে নহয় আপেল নাচপতি লগতে এয়া নাৰিকল আদা এনেকৈ কাটি লৈছে আৰু কেইটামান এই আপেল আৰু নাচপতি ৰাখিছে গোটা গোটাকৈ যিহেতু গোটেইখিনি কাটিলে ক'লা কলা নিচিনা হৈ যায় যে সেইকাৰণে দুটামান মানে এনেকৈ গোটাকৈ ৰাখিছে এনেকৈ মানে ফটোকপি সজালে ভাল লাগে সেইবাবে এনেকৈ ফুল দি মই সজাই দিলোঁ আৰু এইফালে দেখিছে নহয় স্কুটি দুখনতো ধুনীয়াকৈ পূজা কৰি এটা এটা মালা পিন্ধাই দিছোঁ আৰু এটা এটা সেন্দুৰক ফুট দি দিছোঁ আৰু আপোনালোকে বিশ্বকৰ্মা পূজা পাতিলে নাই কমেণ্ট কৰি জনাবচোন আৰু এইখিনিতো ধুনীয়াকৈ পূজা কৰি এটা এটা সেন্দুৰৰ ফুড দি দিছে আৰু এনেকুৱা মানে বস্তুবিলাক সদায় পূজা কৰিব লাগে ভালে থাকিবৰ কাৰণে আজিতো আমি প্ৰত্যেকটো বস্তুৱে ব্যৱহাৰ মানে কৰোঁৱে আৰু কৰা হয়ো বাৰু আৰু এইফালে দেখিছেনে মা আৰু পেহীয়ে চাহ খাই আছে মোক কিন্তু ভিডিঅ' কৰিবলৈ মনা কৰিছিলে মই এনেই মনে মনে অকণমান কৰি ৰাখিলোঁ আৰু ময়ো এতিয়া চাহ খাই লওঁ তাৰপিছত লগ পাই আছোঁ অলপ সময়ৰ পিছতে শৰাই ভাঙিলে আৰু প্ৰসাদ খাবৰ কাৰণে মই ইয়াত ৰেডি কৰি দিলোঁ আৰু ইয়াৰ ভাইটিহঁতক দিবলৈ মানে ভাইটিৰ লগৰ লগাও আহিছে আৰু লগতে কিন্তু ঠাণ্ডাও দিছোঁ ইমান গৰম পৰিছে ইমানো দিছে আপোনালোকে দেখিছে নহয় মানে ঠাণ্ডা খালেহে গৰম অকণমান যোৱা যেন লাগে মানে অকণমান ঠাণ্ডা পৰা যেন লাগে সেইবাবে লগতে ঠাণ্ডাও দিছোঁ আৰু এয়া ভাইটিটোৰ কাৰণে ৰেডি কৰিলোঁ আমিও খাম আৰু সিহঁতক দিয়াৰ পিছত আৰু আজি আমাৰ বিশ্বকৰ্মা পূজা উপলক্ষে এয়াই শৰাই আছিল বহুত বেছি ডাঙৰকৈ পতা না পাতে দেখিছেই নহয় আৰু এতিয়াও আমি খাবলৈ ডাইনিঙত বহিছোঁ বাকী ফালে মা পেহী দুইজনে প্ৰসাদ খায়েই আছে ভিডিঅ'টো শেষলৈকে চাই থাকিব স্কিম নকৰিব আৰু কিবাকিবি আমি বনাম যিহেতু আজি ভাত খাবলৈ নাপায় আৰু বহুতে বাৰু খাই ভাত আমি কিন্তু নাখাওঁ বিশ্বকৰ্মা পূজাৰ দিনাখন মানে দুপৰীয়া সাজটো আমি কিবাকিবি মানে আৰু ৰুটি চুটি খাই থৈয়ে দিওঁ আৰু আপোনালোকে আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব আজি আমি কি কি খাওঁ কি কি নাখাওঁ আৰু যিহেতু আজি বিশ্বকৰ্মা উপলক্ষেই ভিডিঅ'টো বনোৱা হৈছে সেইবাবে কৈছোঁ শেষলৈকে চাব আৰু নতুন চোৱাকৈ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এতিয়া প্ৰসাদ খাই লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ চাই দিম খালী ভিডিঅ'টো শেষলৈকে প্ৰসাদকৈ অলপ ৰেষ্ট লৈ এয়া পেহীয়ে বনাই আছে পুৰি এই বস্তুটো কিন্তু মই বনালে অলপো নুখোলে পেহীয়ে বনালে ইমান ধুনীয়া হয় আৰু ইমান কোমহৰ খাবলৈ মই বনালে কিবা ডাডাত হৈ থাকে আৰু কিবা টান টান হয় পেহীয়ে বনালে কিন্তু বহুত ধুনীয়াকৈ ফুলে আৰু খাবলৈও ভাল লাগে এইফালে পেহীয়ে মানে পুৰি বনাই আছে বাকী এইফালে মায়ে লবিয়া আৰু আলু দি বনাইছে এতিয়ালৈকে বাৰু একো খোৱাই নাই বইল কৰি জাষ্ট মানে তেলত দিছিলেহে তেল মাৰিছিলেহে মই আপোনালোকক দেখাই দিলোঁ আৰু পুৰিটো কিমান ধুনীয়া হৈছে দেখিছেই নহয় আৰু খোৱাৰ পাছত বাৰু আপোনালোকে খুব ভালকৈ দেখাম প্ৰথমতে এনেকৈ অলপ অলপকৈ দেখাই লৈছোঁ আপোনালোকে বিশ্বকৰ্মা পূজা দিনাখন কি খায় কমেণ্ট কৰি জনাবচোন আৰু পুৰীকেইটা দেখিছেনে কিমান ধুনীয়াকৈ খুলিছে মই বনালে কিন্তু অলপো নুখোলে মানে এইটো বস্তু মই নবনাওঁৱেই সেইকাৰণে আৰু পেহীয়ে বনালে কিন্তু ভাল লাগে মানে খাই আৰু কোমল হয় যে সেইবাবে আৰু খুলিছে কিমান ধুনীয়াকৈ আপোনালোকে দেখিছে নহয় আৰু এইফালে মায়ে যিহেতু বনাইছিলে লবিয়া ৰেচিপি আৰু পৰা উতলি আছে আৰু এইটো ৰেচিপি মোৰ ভিডিঅ' দিয়া আছে আপোনালোকে নাই চোৱা যদি চাবগৈ আৰু এতিয়া বনাই লওক তাৰপিছত দেখাই আছোঁ পুৰিখিনি বনাই হৈ গ'ল আৰু পুৰিকেইটা কিমান ধুনীয়া হৈছে আপোনালোকে দেখিয়েই গম পাইছে আজি আমি ভাবিছোঁ কলপাতত পুৰি খাম আৰু ধুনীয়াকৈ বাৰু সজাই আপোনালোকক দেখাম ভিডিঅ'টো খালী শেষলৈকে চাই থাকিলে গম পাব মায়ে ভাজি এটা বনাই আছে ভাজিটো খোৱাৰ পিছতে আমি খাবলৈ ৰেডি কৰিম আৰু কি ভাজি বনাইছে এইবাৰ আপোনালোকক দেখাম লোভিয়া আৰু আলুখিনি বনাইছিলে যে সেইখিনি বাৰু হৈ গ'ল আৰু এয়া ভাজি বনাই আছে মায়ে কুন্দুলি আলু আৰু বুটৰ দি এনেকৈ বনাইছে আৰু কমকৈ বনাইছে যিটো আমাৰ ঘৰত মানুহ ক'ম মানে আমি তিনিজনীয়ে খাম ভাইটি যিটো নাখায়েই এনেকুৱা ভাজিবিলাক আৰু যে বনাইছিলে লুবিয়া আৰু আলু আৰু এয়াও ৰেডি হৈ গ'ল আৰু অকণমান মানে পোহৰ পৰা কাৰণে কালাৰটো এনেকুৱা হৈছে কিন্তু কালাৰটো বহুত ধুনীয়া হৈছে এয়া আমি ৰেডি কৰি ল'লোঁ খাবৰ কাৰণে আৰু আপোনালোকক কৈছিলোঁ ৰেডি কৰি লোৱাৰ পিছত দেখাম বুলি সেইবাবে এনেকৈ অকণমান দেখাই দিছোঁ আৰু কলপাতৰ লৈছোঁ দেখিছেই নহয় আৰু কলপাতৰ খাই কিবা এটা টেষ্ট লাগে সেইবাবে কলপাততে লৈছোঁ আৰু আপোনালোকক বেলেগকৈ কৈ নাথাকিলেও হ'ব কি কি বনাইছোঁতো আপোনালোকক বনাওঁতে মই দেখালোৱেই আৰু ইয়াতে খালি অকণমান নেমু চাৰ লৈছোঁ আৰু নেমু চাৰ বনাওঁতে মানে মোৰ ভিডিঅ' কৰা নহ'লে আৰু নেমু চাহটো কিন্তু খাবলৈ বহুত টেষ্ট হৈছিলে যদি পিছত বনাওঁ তেতিয়াহ'লে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু সেইকেইদিন যিহেতু বহুত গৰম পৰিছিলে ভিডিঅ' কৰিবলৈ মন নাযায় গৰম পৰিলে সেইবাবে আৰু আমি তিনিজনীয়ে ৰেডি কৰি লৈছোঁ যিহেতু ভাইটি পঢ়ি বনা ঘৰলৈ গ'ল তাৰ অকণমান অহা দেৰি হ'ব যে সেইবাবে আমি আহিলোঁ প্ৰথমতে খাই লওঁ বুলি আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি জনাব বহুত বেছি ভাল পালে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব লাইক এটা কৰিব নতুন চোৱা খালে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আজিলৈ আহিছোঁ পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে অতি সোনকালে আহিছোঁ বাই বাই